মাধুৰিমা আগবঢ়াইছে সানফ্রেজ ডেৰি হোৱাইটনার অমৃতা ইন্টারন্যাশনাল ইনস্টিটিউট অফ হোটেল ম্যানেজমেন্ট শক্তিশালী আৰু সুস্থ শৰীৰৰ বাবে আয়ুৰুইন নিউট্ৰিগ্ৰেইন আৰু সাইকেল পিয়ৰ আগৰবট্টি নমস্কাৰ সৰ্বপ্ৰথমতে গণেশ চতুৰ্থী তথা শিক্ষক দিবসৰ বহুত শুভেচ্ছা জনাই আৰম্ভ কৰিছো সোমবাৰৰ বিশেষ মাধুৰিমা অনুষ্ঠানটি আপোনালোকৰ হৈতে থাকিম মই ৰেখা আৰু নিশ্চয়কৈ সদায় থকাৰ দৰে আমাৰ হৈতে আজিও আছে এগৰাকী বিশেষ অতিথি আৰু তেওঁ হৈছে ইএনটি বিশেষজ্ঞ ডক্টৰ হেমন্ত মোহন নিশ্চয়কৈ ইএনটি সম্পৰ্কীয় বহুত সমস্যাৰ সমাধান আপোনালোকে তেওঁৰ পৰা আজি ল'ব পাৰিব গতিকে দেৰি নকৰি সোনকালে আমালৈ ডাইল কৰক আমাৰ নম্বৰকেইটা আপোনাৰ টিভি স্ক্ৰীণত ফ্লেশ হৈ আছে এতিয়া আহক অনুষ্ঠানটিত আজিৰ অতিথিক স্বাগতম জনাওঁ ডক্টৰ অনুষ্ঠানটিলে আপোনাক স্বাগতম জনাইছোঁ আৰু গণেশ চতুৰ্থী বহুত শুভেচ্ছা আপোনালৈ থাকিলে ধন্যবাদ হয় আৰু আমি আজি বিশেষকৈ ডিঙিৰ বিষয়ে কথা পাতিম ডিঙিৰ বিভিন্ন ৰোগৰ বিষয়ে কথা পাতিম ডিঙিৰ ৰোগ বুলি ক'লে সাধাৰণতে টনচিল আৰু লগতে ফেৰেঞ্জাইটিছ এই দুটা বিশেষকৈ হোৱা দেখা যায় গতিকে খুব কমনলি হয় গতিকে এই দুটাৰ বিষয়ে আৰম্ভণিতে আপোনাৰ পৰা জানিবলৈ বিচাৰিম কেনেকুৱা হয় ৰোগটো কি কি কাৰণত হ'ব পাৰে হয় টনচিলাইটিছটো আৰু ফেৰেঞ্জাইটিছ দুয়োটা ওতঃপ্ৰোতভাৱে একচুৱেলি জড়িত হৈ থাকে টনচিলটো আমাৰ ডিঙিৰ বেক অফ দ্য ডিঙিৰ পিছফালে যিটো ষ্ট্ৰাকচাৰ থাকে দুইফালে টনচিলটো সাধাৰণতে থাকে আৰু ফেৰিংছটো ঠিক টনচিলৰ পিছফালে এখন ৱালৰ দৰে ফেৰিংছ থাকে যাৰ হয় আমি খাদ্য খোৱা বোৱা টনচিল ফেৰিংছৰ থ্ৰুদি কৰোঁ এতিয়া টনচিলটো সাধাৰণতে বিভিন্ন কাৰণে হ'ব পাৰে তাৰ ভিতৰত হ'ল ইনফেকশ্যনটো বা বীজাণু বীজাণুৰ ভিতৰত আপোনাৰ ভাইৰাছ ইনফেকশ্যনটো বহুত কমন আৰু তাৰপিছত ভাইৰাছ ইনফেকশ্যন ছেকেণ্ডেৰিলি বা পিছত হয়তো বেক্টেৰিয়েল ইনফেকশ্যনলৈ কনভাৰ্ট হয় গতিকে টনচিলৰ ইনফেকশ্যনটোত পৰা গৈ পিনি পিছলৈ ফেৰেঞ্জাইটিছো খুব কমনলি হোৱা দেখা যায় আৰু দেখা যায় যে টনচিলৰ ইনফেকশ্যনটো শিশুৰ ক্ষেত্ৰত বা সৰু ল'ৰা ছোৱালীৰ ক্ষেত্ৰত অলপ বেলেগ হয় আৰু বয়স প্ৰাপ্তবয়স্ক বা বয়স্ক মানুহৰ ক্ষেত্ৰতো অলপ বেলেগ ধৰণে হয় শিশুবিলাকৰ টনচিলটো যথেষ্ট গ্ৰয়িং হৈ থাকে গতিকে তাত ইনফেকশ্যন হ'লে শিশুবিলাকৰ কষ্ট বহুত বেছি হয় গতিকে তেওঁলোকে খুৱাব এৰি দিয়ে জ্বৰ হয় ঠিক তেনেকুৱা ধৰণৰ ছাইন চিম্পটমছবিলাকো ঠিক ফেৰেঞ্জাইটিছটো দেখা যায় ফেৰেঞ্জাইটিছটো যিহেতু টনচিলৰ লগতেই থাকে গতিকে টনচিলৰ ইনফেকশ্যনটো ফেৰেঞ্জাইটিছলৈ খুব সহজতে যাব পাৰে আৰু এডাল্টত বা বয়স্ক মানুহবিলাকৰ ক্ষেত্ৰত দেখা যায় যে টনচিলৰ ইনফেকশ্যনটো বেছিকেলি বেক্টেৰিয়েলটো বেছি হয় ভাইৰাছতকৈ আৰু তাৰ পাছত গ্ৰেজুৱেলি প্ৰথমে তেওঁলোকৰ পেইন ষ্টাৰ্ট হয় খোৱা বোৱা সময়ত তাৰপাছত তেওঁলোকৰ জ্বৰ আৰম্ভ হয় কেতিয়াবা খাওঁতে বিষায় ডিঙিত বিষ হয় আৰু তেওঁলোকৰ কেতিয়াবা বিষটো কাণলৈও যাব পাৰে বা তেওঁলোকৰ ধৰক কেতিয়াবা এছ'চিয়েটেড আৰু অন্য কিছুমান প্ৰব্লেমো দেখা দিব পাৰে নিশ্চয় আপুনি শিশুসকলৰ কথা ক'লে লগতে শিশুসকল আৰু প্ৰাপ্তবয়স্ক দুয়োজনৰে দুটা এই দুটা বেলেগ বেলেগ পৰ্যায়ত বেলেগ বেলেগ ধৰণৰ টনচিলৰ কথা ক'লে আপুনি উল্লেখ কৰিলে গতিকে কেনেকুৱা কেনেকুৱা ধৰণৰ হয় আৰু শিশুসকলৰ ক্ষেত্ৰত বিশেষকৈ কি কি কাৰণত টনচিল ফৰ্ম হ'ব পাৰে আচ্ছা শিশুসকলৰ ক্ষেত্ৰত টনচিলটো খুব গ্ৰয়িং হয় তেওঁলোকৰ ক্ষেত্ৰত টনচিলৰ ভিতৰত স্পেচটো যথেষ্ট কম এক নম্বৰ দুই নম্বৰ তেওঁলোকে ক্ষেত্ৰত ধৰক ক' ভাইৰাছৰ ইনফেকশ্যন বা ছেকেণ্ডেৰিলি বেক্টেৰিয়েল ইনফেকশ্যন শিশুৰ ক্ষেত্ৰত বেছি কমন কাৰণ তেওঁলোকৰ ইমিউনিটি ষ্টেটাছটো খুব সোনকালে ডেভেলপমেণ্ট নহয় আৰু সেই ক্ষেত্ৰত তেওঁলোকৰ টনচিলৰ যিটো ইনফেকশ্যন সেইটো অতি সোনকালে তেওঁলোকক পাব পাৰে পোৱাৰ পাছত তেওঁলোকৰ হয় খোৱা বোৱাত দিগদাৰ হয় আমি কথা পাতিম এই বিষয়ে ফোন কল এটা আহিছে লৈ লৈছোঁ হেল্ল' হেল্ল' ডাক্তৰক মানে কথা এটা সুধিব বিচাৰিছোঁ নিশ্চয় সুধিব পাৰে সুধক এই নাকৰ যে মানে নাকটো বন্ধ হৈ থাকে চৰ্দি তৰ্দি ভাৱটো হ'লে নাকটো বন্ধ হৈ থাকিলে যে কাণৰ লগত সম্পৰ্ক আছে নেকি কাণখন যে বন্ধ হৈ থাকে যে বন্ধ হৈ যায় মানে আপুনি উশাহটো লোৱাত তাৰমানে নাকটো যে বন্ধ হৈ আছে তেতিয়া কাণখন মানে বন্ধ হৈ তাল মাৰি ধৰাৰ নিচিনা হয় তেতিয়া নেচেল ড্ৰপ দি দিলে মানে অলপ দেৰিকে মানে কাণখন তেতিয়া খোলে আৰু লাহে লাহে গতিকে নাক আৰু কাণৰ কিবা সম্পৰ্ক আছে নেকি সেই বিষয়ে জানিবলৈ বিচাৰিছে নিশ্চয় তেখেতে ভাল কথা এটা সুধিছে হয় ডেফিনেটলি সম্বন্ধ আছে কাণৰ লগত আমাৰ নাকৰ এটা ডাইৰেক্টলি সম্পৰ্ক আছে
সাধারণতে নাক আর কানের মাজত এডাল টিউব থাকে যাক আমি ইউস্টিশিয়ান টিউব বলে কোম গতি কি হয় কিবা মানে ধর টনসিলের হোক বা ফ্রেঞ্জাইটিসে হোক বা নাকর ভিতর সর্দি ডেভেলপ করক কিবা কারণে তেতিয়ালে সেই সর্দিটো নাকে দি সেই টিউবের গিয়ে কানত প্রবেশ করে প্রবেশ করার লগে কানখন খোপা মারি ধরে সাধারণত কানের ভিতর এটা সদায় প্রেসার ইকুয়ালাইজেশন হয়ে থাকে বাহিরের পরিবেশের লগত টিউবর থ্রুদি যেহেতু সর্দির লগে কানলে যাওয়া রাস্তাটো বন্ধ হয়ে গেছে গতি কানখন আমি ব্লক ফিল করো সেই কারণে যেটা নাকত ড্রপ দি দিও নাকত ড্রপ দিয়ার লগে নাকটো ডিকনজেস্ট হয় বা ওপেন হয় তেতিয়া হলে তার ভিতর সিকুয়েশনবিল কমি যায় কমি যাওয়ার কারণে টিউবটো অকমান খোলা যেন লাগে ফ্রি অল্প ভাল পাও আমি বা পরিষ্কার অনুভব করো সেইটো কারণে আসলে কানখন ব্লক হয় গতি নিশ্চয়কৈ সম্পর্ক থাকে দুয়োটাৰে হয় আমি কথা পাতি আছিলোঁ শিশুসকলৰ ক্ষেত্ৰত টনচিল কিদৰে ফৰ্ম হয় এতিয়া আৰু এটা কথা এইখিনিতে জানিবলৈ বিচাৰিম যে কিমানমান বয়সৰ পৰা টনচিলৰ সমস্যাৰ দেখা দিয়াৰ সম্ভাৱনা থাকে শিশুসকলৰ ক্ষেত্ৰত আচলতে বয়সটোৰ কথাটো মানে যিকোনো বয়সতে হ'ব পাৰে কিন্তু দেখা যায় যেতিয়া খাবলৈ আৰম্ভ কৰে বেছিকৈ দুবছৰ তিনি বছৰ ইউজুৱেলি বয়স দুবছৰ তিনি বছৰ তেতিয়াৰ প্ৰায় টনচিলটো গ্ৰয়িং হয় আৰু তেতিয়াৰ পৰাই সাধাৰণতে ইনফেকশ্যন আৰম্ভ হ'বলৈ ধৰে শিশুসকলৰ যদি সেই ভাইৰাছ বা বেক্টেৰিয়েল ইনফেকশ্যন শিশুসকলক পায় তেতিয়া এই প্ৰব্লেমটো ষ্টাৰ্ট হ'ব পাৰে নিশ্চয় আৰু লক্ষণবিলাক কেনেকুৱা কেনেকুৱা হয় শিশুসকলৰ ক্ষেত্ৰত প্ৰায় দেখা যায় তেওঁলোকে খোৱা বোৱাটো এৰি দিয়ে সেলাইভেশ্যন হয় ড্ৰুলিং বুলি কওঁ তাৰপাছত তেওঁলোকে নাকত লগতে কেতিয়াবা খুব জ্বৰ হয় তাৰপাছত ডিঙিটো ফুলি যায় কেতিয়াবা ডিঙিৰ ফালে গুটিবিলাক কেতিয়াবা বাঢ়ি যাব পাৰে ইনফেকশ্যন হ'লে এইটো প্ৰায়ে কমন শিশুসকলৰ ক্ষেত্ৰত আৰু দেখা যায় যে টনচিলাইটিছৰ লগত শিশুসকলৰ এই নাকৰ ভিতৰত আগৰ উপৰোক্ত ব্যক্তিগৰাকীয়ে যে কৈছে সেই চৰ্দি ভাৱটো খুব কমনলি দেখা যায় গতিকে শিশুসকলৰ টনচিলৰ লগত এই রাইনাইটিস বলে কো আমি নাকর ভিতরে যে সর্দি হয় সেইটো প্রায় কমন হয় গতি ঠান্ডাত এই পরিবেশটা ঠান্ডার পরিবেশটা এই প্রবলেমটা সাধারণত বহাই তোলে গতি আমি সেই ক্ষেত্রে অল্প সাবধান হওয়া উচিত আর ইনফেকশন হওয়ার লগে আমি ইমিডিয়েটলি তার ট্রিটমেন্টের কারণে যাব লাগে নহলে শিশুটি বহুত কষ্ট পায় নিশ্চয় এটা আহ প্রাপ্তবয়স্কলে প্রাপ্তবয়স্কসকলের ক্ষেত্রে কি কি কারণত হব পারে টনসিলের সমস্যা প্রাপ্তবয়স্কর ক্ষেত্রেও দেখা যায় যে বহুত ক্ষেত্রে বেক্টেৰিয়েল ইনফেকশ্যন ভাইৰেল ইনফেকশ্যনটো আছে আৰু বেক্টেৰিয়েল ইনফেকশ্যনটো মোৰ কমন কিয়নো তেওঁলোকৰ ক্ষেত্ৰত টনচিলৰ জীৱাণবিলাক ক্ৰিপছ থাকিবিলাক ৱেল ডেভেলপড হয় য'ত সাধাৰণতে মানে বেক্টেৰিয়াবিলাক তাতে লজ কৰে খাওঁতে লজ কৰিব পাৰে লজ কৰিলে ধীৰে ধীৰে তেওঁলোকে সেই ইনফেকশ্যনটো ষ্টাৰ্ট কৰে ইনফেকশ্যনটো ষ্টাৰ্ট কৰাৰ লগে লগে প্ৰাপ্তবয়স্কৰ ক্ষেত্ৰত পাৰ্টিকুলাৰলি দেখা যায় তেওঁলোকৰ প্ৰথমেই হয় অলপমান আনইজিনেছ হয় পেইন ফিল কৰে খাওঁতে বিষায় আৰু তাৰপিছত কেতিয়াবা সেই বিষকৈ ৰেডিয়েশ্যন হয় কাণলৈকে যাব পাৰে আৰু মানে ডিঙিৰ ভিতৰলৈ বিষটো যোৱাৰ কাৰণে তেওঁলোকে খাবলৈ ইচ্ছা নকৰে এই ধৰণৰ মোৰ কমন হয় তেওঁলোকৰ ক্ষেত্ৰত আৰু লক্ষণবিলাক তেওঁলোকৰ ক্ষেত্ৰতো একেই হয় নিশ্চয়কৈ অলমষ্ট একেই হয় কিন্তু ধৰক এডাল্টৰ ক্ষেত্ৰত বা প্ৰাপ্তবয়স্কৰ ক্ষেত্ৰত তেওঁলোকৰ যিহেতু ধৈৰ্যশীল ধৈৰ্যটো বেছি গতিকে তেওঁলোকে দেৰিলৈকে তেওঁলোকে মানে পেইনটো অলপ সহ্য কৰি থাকিব পাৰে অলপ হয় সেইটো কাৰণে সাধাৰণতে লক্ষণবিলাক তেওঁলোকক দেৰিকৈ হয় বাচ্চা হ'লে তেওঁলোকে বা সৰু ল'ৰা ছোৱালী হ'লে তেওঁলোকে ইমিডিয়েটলি মাক বাপেক এৱাৰ হৈ যায় আমি কথা পাতিম পুনৰ ফোন কল এটা আহিছে হেল্ল' হেল্ল' নমস্কাৰ কোনে কৈছে মই কৈছোঁ ৰুবুল হক মঙ্গলৰ পৰা কওঁ কি জানিবলৈ বিচাৰিছে মানে এনেকুৱা মানে প্ৰব্লেম আজি চাৰি বছৰমান হ'ল মানে কাণৰ পৰা মানে পানী ওলাই থাকে কাণৰ পৰা পানী ওলাই থাকে আপোনাৰ মৰে কিন্তু পিছত মাজতে ঔষধ খাওঁ আৰু ভাল হয় ঔষধ খাওঁ ভাল হয় কিন্তু প্ৰব্লেমটো চল্ভ হোৱা নাই বয়স কিমান আপোনাৰ বয়স 26 ডক্টৰক দেখুৱাইছিলে আগতে ডক্টৰ দেখুৱাইছে ডক্টৰৰ পৰা ট্ৰিটমেণ্ট হৈছে ট্ৰিটমেণ্ট হ'লে বন্ধ হয় পিছত আৰু হৈ যায় আৰু পিছত আৰু হয় মাজতে ডক্টৰে কি বুলি কৈছে আপোনাক ডক্টৰে কৈছে ঠিক হৈ যাব এনেকৈ কৈছে অলপ তাৰমানে ভালতে দেৰি হয় পৰ্দা ফুটা বুলি কৈছে তেখেতৰ প্ৰব্লেমটো একচুৱেলি কাণত হৈছে গোটেই প্ৰব্লেমটো কিন্তু তাতো আমাৰ টনচিলৰ এটা পাৰ্ট জড়িত আছে পাৰ্টিকুলাৰলি তেখেতৰ বয়সটো কিমান ক'লে মই গম নাপালোঁ 26 গতিকে তেখেতৰ প্ৰব্লেমটো বিশেষকৈ চাইনাছৰ লগত বেছিভাৱে জড়িত
তেখেতর ডক্টর এজনে চাই কিবা কানত ফুটা হওয়া বলি কইছে একচুয়ালি দ্যাট মিন্স এটু বেমারটো সিওসএম বলি কো আমি ক্রনিক সাপোর্টিভ ওটাইটিস মিডিয়া ডাইরেক্টলি রিলেশন নাই টনসিলর লগত হেতু কিন্তু হেতু বিশেষকৈ সর্দি লগত জড়িত যদি সর্দিটো হগনাই হৈ আছে বা নাক আৰু কাণৰ মাজৰ টিউবটো যদি তেখেতৰ ব্লক আছে আৰু তাৰ কাৰণে সেই যদি কাণৰ ভিতৰত পানী জমা হৈ পৰ্দাখন লিক হৈছে তেতিয়াহ'লে পাৰ্চিষ্টেণ্টলি সেই প্ৰব্লেমটো হৈ আছে তেখেতৰ গতিকে মই ভাবোঁ তেখেতৰ এবাৰ প্ৰপাৰলি এক্সামিনেশ্যন কৰা দৰকাৰ আৰু যদি লিক আছে তেতিয়াহ'লে অলপমান ঔষধ পাতি ষ্টাৰ্ট কৰাটো দৰকাৰ যাতে ইনফেকশ্যনটো কণ্ট্ৰল হয় আৰু তাৰপিছত প্ৰপাৰলি এজন ইএনটি স্পেচিয়েলিষ্টক দেখুৱাই লোৱাটো দৰকাৰ হয়তো কাণৰ লিক থাকিলে পিছত অস্ত্ৰোপচাৰ জৰিয়তে হয়তো লিকটো বন্ধ কৰিব লগা অৱস্থা হ'ব পাৰে নিশ্চয় আমি আৰু কথা পাতিম এই বিষয়ে বিৰতি এটা লোৱাৰ সময় হৈছে ডক্টৰ প্ৰিয় দৰ্শক এইখিনিতে সময় হৈছে চমু বাণিজ্যিক বিৰতিৰ বিৰতিৰ পিছতে উভতি আহিম চাই থাকিব মাধুৰিমা বিৰতিৰ পিছত পুনৰ স্বাগতম জনাইছোঁ প্ৰিয় দৰ্শক মাধুৰিমাত আজি আমি কথা পাতি আছোঁ ডিঙি কাণ আৰু নাকৰ বিশেষজ্ঞ ডক্টৰ হেমন্ত মোহনৰ সৈতে আহক তেওঁৰ সৈতে পুনৰ কথা পাতোঁ হয় এতিয়া জানিবলৈ বিচাৰিম যে টনচিল যেতিয়া একদম ছিভিয়াৰ ষ্টেজ পায় বা লাষ্ট ষ্টেজ বা পকা বুলি যিটো কয় তাৰপিছত কেনেকুৱা কেনেকুৱা ধৰণৰ কমপ্লিকেশ্যনছ আহিব পাৰে কমপ্লিকেশ্যন কমন কমপ্লিকেশ্যন কিছুমান খুব হয় টনচিলটো পকাৰ পিছতে কেতিয়াবা টনচিলাৰ এপচেছ বুলি কয় বা আমি ইংলিছত সেইটো কুইনচি বুলি কওঁ পাৰ্টিকুলাৰলি পেৰিটনচিল এপচেছলৈ কনভাৰ্ট হয় তেনেকুৱা গতিকে সেইটো হোৱাৰ আগতে একচুৱেলি ট্ৰিটমেণ্ট কৰিলে ভাল সেইটো হ'লে বহুত কষ্ট পায় খাব নোৱাৰে জ্বৰ হয় মানে যথেষ্ট কষ্ট পায় গতিকে তেনেকুৱা ধৰণৰ কমপ্লিকেশ্যনটো এভইড কৰাটো বৰ দৰকাৰ আৰু সেই ক্ষেত্ৰত অতি সোনকালে ট্ৰিটমেণ্ট কৰাটো দৰকাৰ তাৰ ইয়াৰ এনেকুৱা ধৰণৰ ছিভিয়াৰিটি হ'লে সাধাৰণতে আমি ইণ্টাৰভেনাছ এণ্টিবায়'টিক ইউজ কৰোঁ বা ইণ্টাৰমাস্কুলাৰ এণ্টিবায়'টিক ইউজ কৰোঁ এণ্টিবায়'টিক ইউজ কৰিলে ইনফেকশ্যনটো দূৰ হয় সোনকালে আৰু তেতিয়া পেচেণ্টে আৰাম পায় বিভিন্ন ধৰণৰ এণ্টিবায়'টিক আছে সেইটো হ'ল প্ৰথম পৰ্যায়ত তাৰপিছত আমি কিছুমান বিষ নিৰাময়ৰ বাবে এনালিচিক ইউজ কৰোঁ এনালিচিক ইউজ কৰিলে তেখেতৰ বিষটো যথেষ্ট কমি যায় তাৰপিছত আমি এণ্টিছেপ্টিক গাৰ্গল ইউজ কৰি যেনেকৈ হেক্সিডিন বিটাডিন এনেকুৱা ধৰণৰ বিভিন্ন ধৰণৰ গাৰ্গল আছে কনচেনট্ৰেটেড হিচাপেও ক'ব পাৰি বা কুহুমীয়া গৰম পানীৰ লগত মিলাই আমি গাৰ্গলটো দুঘণ্টা এঘণ্টাৰ মূৰে মূৰে যদি ৰেগুলাৰলি গাৰ্গল কৰি থাকোঁ তেতিয়াহ'লে তাৰ ভিতৰত যিখিনি জাৰ্মছ আছে জাৰ্মছখিনি এণ্টিছেপ্টিকখিনি সাধাৰণতে মাৰি পেলায় বা গ্ৰেজুৱেলি নাইকিয়া হৈ যায় সেই ক্ষেত্ৰত তেখেতে আৰাম পায় বহুত মানুহৰ এছ'চিয়েটেড দেখা যায় যে গেষ্ট্ৰিকৰ প্ৰব্লেমো থাকে সেইকাৰণে আমি বহুতক এই বেমাৰ টেব ঔষধৰ লগত আমি সাধাৰণতে গেষ্ট্ৰিকৰ ঔষধো দিওঁ আৰু ছাফিচিয়েণ্ট এমাউণ্টত আমি ৱাৰ্ম গৰম পানী খাবলৈ দিওঁ কাৰণ ঠাণ্ডা পানী খালে সাধাৰণতে বিষবিলাক বাঢ়ি যোৱা দেখা যায় গতিকে আমি কুহুমীয়া গৰম পানী খাবলৈ দিওঁ আৰু ৰাইচ যিবোৰ চপ মানে ঢিলা ভাত বা যিকোনো বস্তু ঢিলা কৰি খাবলৈ দিওঁ যাতে বেছি চুবাব নালাগে চুবালে সাধাৰণতে দেখা যায় যে পেইনটো বাঢ়ি যায় গতিকে অকণমান যদি লিকুইড টাইপৰ হয় তেতিয়াহ'লে তেখেতে কষ্ট নাপায় খাব পাৰে নিশ্চয় আৰু এবাৰ যদি টনচিল নিৰাময় হৈ যায় হোৱাৰ পিছত তাৰপিছত আকৌ হোৱাৰ সম্ভাৱনা থাকে হয় সম্ভাৱনা থাকে তাৰমানে আকৌ ৰি ইনফেকশ্যন হ'ব পাৰে সাধাৰণতে ৰি ইনফেকশ্যন যদি হৈ থাকে পেচেণ্টৰ তেখেতৰ যদি বছৰেকত দুই তিনিবাৰকৈ ৰি ইনফেকশ্যন হৈ থাকে তেতিয়াহ'লে ই বহুত ধৰণৰ ক্ষতি কৰিব পাৰে তাৰ ভিতৰত কেতিয়াবা জইণ্টত প্ৰব্লেম কৰিব পাৰে বা কিছুমান মানুহৰ কিডনিটো এফেক্ট কৰে যিহেতু টনচিলৰ এণ্টিজেন আৰু কিডনী এণ্টিজেন একেই থাকে গতিকে ৰেয়াৰলি সেই তেতিয়া কিডনিটো এফেক্ট কৰে আৰু তাৰ উপৰি টনচিলৰ পৰা ফেৰিঞ্জাইটিছটো খুব কমন হৈ থাকে গতিকে খুব কষ্ট পায় হেল্থটো বেয়া হয় গতিকে খোৱা বোৱাটো কমি যায় ডিটোৰেট হয় বেড ব্ৰেথ হয় মানে হেলিটোচিছ বুলি কওঁ মানুহজনৰ মুখখন মানে খালেও বা অলপ গন্ধ কৰি থাকে গন্ধটো একচুৱেলি কামিব নহয় সেইটো কাৰণে এনেকুৱা ধৰণৰ ক্ৰনিক টনচিলাইটিছৰ ক্ষেত্ৰত সাধাৰণতে আমি অস্ত্ৰোপচাৰৰ সাহায্য লওঁ সাধাৰণতে এনেকুৱা ধৰণৰ টনচিলে যিহেতু ক্ষতি কৰে গতিকে অস্ত্ৰোপচাৰ কৰি টনচিলটো গুচাই দিলে এই সম্পূৰ্ণ পৰিৱেশৰ পৰা নিৰাময় হয় নিশ্চয় আপুনি ফেৰিঞ্জাইটিছৰ কথা উল্লেখ কৰিছে গতিকে ফেৰিঞ্জাইটিছৰ কেনেকুৱা ধৰণৰ হয় ফেৰিঞ্জাইটিছবিলাক বা ৰোগটো কি সেই বিষয়ে অকণমান জানিবলৈ বিচাৰি হয় ফেৰিঞ্জাইটিছটো একচুৱেলি ইনফেকশ্যন অফ দি ফেৰিঞ্জিয়েল ৱাল তাতো এই আপোনাৰ ভাইৰেল ইনফেকশ্যনটো ষ্টাৰ্টিঙত ভাইৰেল ইনফেকশ্যনে বহুতেই এফেক্ট কৰে ফেৰিঞ্জাইটিছৰ ভিতৰত
আৰু ভাইৰেল ইনফেকশ্যন সেকেন্ডেৰিলি বা পিছত যেতিয়া পৰিৱেশ পায় তেতিয়া বেক্টেৰিয়াবিলাকে তাত বীজাণুবিলাকে তাত ছেটআপ হয়। ছেটআপ হৈ পিনি গোটেই ফ্ৰেঞ্জিয়েল এৰিয়াটো, ফ্ৰেঞ্জিয়েল এৰিয়াটো হৈছে নাকৰ পিছফালৰ থকাৰ পৰা আপ টু ডিঙি খোৱা ৰাস্তাৰ মুখলৈকে গোটেই টনচিলৰ পিছফালে থকা যিখন ৱাল আছে সেইখনক আমি ফ্ৰেঞ্জিয়েল ৱাল বুলি কওঁ আৰু তাত যেতিয়া ইনফেকশ্যন হয় এইটো আমি ফ্ৰেঞ্জাইটিছ বুলি কওঁ। আমি কথা পাতিম এই বিষয়ে আৰু ফোন কল এটা আহিছে লৈ লৈছোঁ। হেল্ল' হেল্ল' নমস্কাৰ, কোনে কৈছে? আপোনাৰ বয়স কিমান হৈছে? বয়স মোৰ 40 বছৰ। কেতিয়াৰ পৰা হৈ আছে সমস্যাটো? এই মোৰ সমস্যাটো মানে মোৰ হৈয়ে থাকে মাজে মাজে, এই টেঙা খালে হয়, টেঙাটো খালে মই টেঙাটো চুপিলে, আমলখি খালে বা শিলিখা খালে তেনেকে মোৰ জিভাত ঘাঁ লাগি পেলাই জিভাত ঘাঁ লাগি পকি যায়, সেইকাৰণে মই পৰামৰ্শ বিচাৰিছিলো। তেখেতৰ ভাল কথা এটা সুধিছে, তেখেতে কৈছে মানে প্ৰায় মুখত ঘাঁ হয়, জিভাত ঘাঁ হয় আৰু টনচিলটো গোটেই এফেক্ট পাই থাকে। সাধাৰণতে এনেকুৱা ধৰণৰ লক্ষণবিলাক দেখা যায় রিকারেন্ট টনসিলাইটিস বা ক্রনিক টনসিলাইটিসের ক্ষেত্রে দেখা যায়, তার মানে বাইরের প্রতি টনসিল ইনফেকশন রেগুলারলি হয়ে থাকে। সেই ক্ষেত্রে তখন গোটেই টনসিলর রিজনটির পর বাকি কিটালই মানে বীজাণুবিল বিয়পি পড়ে, বিয়পি পড়ারে যাক সহজতে টনসিলর কাষত থাকা জায়গা থাকে সেইবিল জায়গায় বেশিক এফেক্ট হয়। গতি তখন যদি অকমান ঠান্ডা পায় বা অল্প পরিবেশ চেঞ্জ হয় বা কিছু ফুড যাকে বেশি করে টেঙা জাতীয় বস্তু বা তেনকা ধরনের বস্তুবিল সাধারণত এই বেশি করে দিয়ে এনেকা পরিবেশত, সেই পরিবেশত মানে ভাবো তখেতে ঔষধের উপরেও যেহেতু এই লং টার্মের হয়ে আছে গতি টনসিলটো ডক্টরক দেখাই পিনি এবার মই ভাবো এনেকা ক্ষেত্রে টনসিলটো অপারেশন করে নিরাময় করাটা বেশি দরকার, মানে ভাবো তেতিয়া কলিয়ারপা উপশম হবো বাকি প্রবলেম। নিশ্চয় আমি কথা পাতিম আর এই বিষয়ে পুনের বিরতি এটা লওয়ার সময় হয়েছে। প্রিয় দর্শক, এইখিনিতে সময় হয়েছে পুনের চমু এটি বাণিজ্যিক বিরতির, বিরতির পিছতে উভতি আহিম, চাই থাকিব মাধুরিমা। বিৰতিৰ পিছত মাধুৰিমাৰ শেষ অংশলৈ আপোনালোকক স্বাগতম জনাইছোঁ। আমি আজি কথা পাতি আছোঁ ENT বিশেষজ্ঞ ডক্টৰ হেমন্ত মোহনৰ সৈতে। আহক তেওঁৰ সৈতে পুনৰ কথা পাতোঁ। আমি কথা পাতি আছিলোঁ ফেৰেঞ্জাইটিছ সম্পৰ্কে আৰু টনচিল য'ত থাকে তাৰে আঁৰৰ বা পিছফালৰ বেৰত ফেৰেঞ্জাইটিছ হয় বুলি আপুনি উল্লেখ কৰিছিল আৰু জানিবলৈ বিচাৰিম এই বিষয়ে। সাধাৰণতে ফেৰেঞ্জাইটিছটো মই আগতে কোৱাৰ দৰে ফেৰেঞ্জাইটিছটো ভাইৰেল ইনফেকশ্যন কমনলি আৰম্ভ হয় বহুতৰ বহুতৰ, তাৰপিছত ভাইৰেল ইনফেকশ্যন বা বেক্টেৰিয়েল ইনফেকশ্যনলৈ কনভাৰ্ট হয়। সাধাৰণতে পেইন ফিল কৰে যথেষ্ট খাওঁতে, লাগি লগা ভাৱ এটা থাকে বা জ্বৰ থাকে বা বহুতো ক্ষেত্ৰত ড্ৰাইনেছ এটা আহি পৰে। কাৰণ হিচাপে একচুৱেলি ভাইৰেল বা বেক্টেৰিয়েলেই ফেৰেঞ্জাইটিছৰ একমাত্ৰ কাৰণ নহয়, কেতিয়াবা এলাৰ্জিৰ কাৰণেও হ'ব পাৰে। এলাৰ্জিৰ কাৰণে সাধাৰণতে হ'লে নাকৰ লগত চৰ্দিৰ লগত ওতঃপ্ৰোতভাৱে ফেৰেঞ্জাইটিছটো জড়িত হৈ থাকে। কিছুমানৰ গেছৰ প্ৰব্লেম বেছি যদি থাকে তেতিয়াও ফেৰেঞ্জাইটিছ হ'ব পাৰে। সাধাৰণতে গেছ মানে এচিডিটি প্ৰব্লেম যদি থাকে তেতিয়াহ'লে দেখা যায় যে মানে ডিঙিৰ ভিতৰত যিটো খাওঁতে এটা লাগি লাগি দেখোঁ ভাৱ এটা আহে, ভাৱ এটা আহিলে তেতিয়া তেওঁলোকৰ লগত এছ'চিয়েটেড ইনফেকশ্যন থাকিলে পেইনটোও ফিল কৰে লগতে, গতিকে তেনেকুৱা ক্ষেত্ৰত দেখা যায় যে কিছুমান প্ৰব্লেম একেলগে কেইবাটাও প্ৰব্লেম থাকে। আমি দেখা যাওঁ OPD ছেটআপত প্ৰায়ে দেখোঁ যে তেখেতৰ বহুতৰ এলাৰ্জিক প্ৰব্লেমো থাকে লগতে গেছৰ প্ৰব্লেমো থাকে আৰু লগতে ইনফেকশ্যনো আহে, গতিকে কেতিয়াবা গোটেই তিনিওটা প্ৰব্লেম একেলগে দেখা যায়। গতিকে সেই ক্ষেত্ৰত ট্ৰিটমেণ্ট কৰাটো, তিনিওটা প্ৰব্লেমে ট্ৰিটমেণ্ট কৰাটো অতি দৰকাৰ। আৰু কেতিয়াবা কেতিয়াবা পেচেণ্টৰ এনেকুৱা, ৰোগীসকলৰ এনেকুৱা মনত ধাৰণা হয় যে ইমান বিষ হৈ আছে বা লক্ষণবিলাক মানে ছিমিলাৰ টু আপোনাৰ থ্ৰোত যিটো কেঞ্চাৰ হয় তাৰ লগত একে একে প্ৰায় একেধৰণৰ হয়, গতিকে সেই পাৰ্থক্যটো ক'ত থাকে? সাধাৰণতে যিটো কেঞ্চাৰৰ চিমটমছ লৈ যেতিয়া আহে ফেৰেঞ্জাইটিছৰ কাৰণে বা তেনেকুৱা ধৰণৰ ছিমিলাৰ চিমটম লৈ, সাধাৰণতে কেঞ্চাৰৰ চিমটমবিলাক ইউজুৱেলি বাঢ়ি গৈ থাকে, নকমে। খোৱা বোৱাত বহুত যথেষ্ট দিগদাৰ পায়, পেইন ফিল কৰে, তাৰপিছতে দেখা যায় বহুত ক্ষেত্ৰত তেখেতসকলে এছ'চিয়েটেড ডিঙিৰ ভিতৰত লাহেকৈ গোটা ডেভেলপমেণ্টো হয় বা নোটছ বুলি কওঁ আমি ডিঙিৰ ভিতৰত ডেভেলপমেণ্ট কৰে। কেতিয়াবা দেখা যায় তেওঁলোকৰ কাঁহ হয়, কাঁহৰ লগত কেতিয়াবা তেজ চেজো ওলাব পাৰে আৰু দেখা যায় বহুত ক্ষেত্ৰত তেওঁলোকৰ মানে খোৱাটো একেবাৰে কমি যায় বিকজ তেওঁলোকৰ এই খোৱাৰ প্ৰব্লেমটো যথেষ্ট বাঢ়ি যায় আৰু
কেতিয়াবা নেজেল ইন্টনেশ্যনো হয় তাৰ লগত, যিহেতু তাৰ লগত দেখা যায় যে কেতিয়াবা চৰ্দি তৰ্দি জড়িত হৈ থাকে। আৰু সাধাৰণতে কেঞ্চাৰ হৈ থাকিলে এই প্ৰব্লেমটো কমি নাযায়, বাঢ়ি গৈ থাকে। সেইকাৰণে ডক্টৰক সোনকালে দেখুৱাটো যথেষ্ট জৰুৰী যদি তেওঁলোকৰ এনেকুৱা প্ৰব্লেম দীঘলীয়া সময়ৰ কাৰণে পাৰ্চিষ্ট থাকে। নিশ্চয়। এতিয়া ফেৰেঞ্জাইটিছৰ ট্ৰিটমেণ্টবিলাক কেনেকুৱা হয়? ফেৰেঞ্জাইটিছৰ ট্ৰিটমেণ্ট সাধাৰণতে মেডিকেল ট্ৰিটমেণ্টেই হয়। সাধাৰণতে আমি যিবিলাক কাৰণে ফেৰেঞ্জাইটিছ হৈছে সেইবিলাকত আমি সাধাৰণতে তেওঁলোকক এভইড কৰিবলৈ দিওঁ। যেনেকৈ আমি ঠাণ্ডা পানী সাধাৰণতে খাবলৈ নিদিওঁ, তাৰপিছতে গাৰ্গল কৰিবলৈ দিওঁ, ৱাৰ্মছ হেক্সিডিন বা বিটাডিন মাউথ ৱাছ তেওঁলোকক গাৰ্গল দিওঁ। আমি জানিম এই বিষয়ে। পুনৰ ফোন কল এটা আহিছে, লৈ লৈছোঁ। হেল্ল' হেল্ল' হয় কওক, কোনে কৈছে? মই গোৱালপাৰাৰ পৰা কৈছোঁ। কওক, কি জানিবলৈ বিচাৰিছে? মোৰ মানে ডিঙিটো ৰাতি কি হয়, কাপোৰ মেৰিয়াই থ'ব লাগে। যদি কাপোৰ মেৰিয়াই নাথওঁ ৰাতিপুৱা হ'লে ডিঙিটো বিষায়। ৰাতিপুৱা ডিঙি বিষায়? দেখুৱাইছিলে আগতে? হয়, তেখেতৰ প্ৰব্লেমটো দেখি এনেকুৱা লাগিছে, তেখেতৰ ৰিকাৰেণ্ট তেখেতৰ টনচিলাইটিছ হৈ থাকে, লগত হয়তো ফেৰেঞ্জাইটিছো হৈ থাকে। সেইকাৰণে তেখেতে কাপোৰ যেতিয়া মাৰি থাকে, কাপোৰ মাৰি থাকিলে সাধাৰণতে জেগা মানে ডিঙিটো অলপ গৰম হয়, আৰু সাধাৰণতে দেখা যায় যে আমি যদি অলপ গৰম হিট দিওঁ তেতিয়াহ'লে ফেৰেঞ্জাইটিছেই হওক বা টনচিলাইটিছেই হওক, সেই ক্ষেত্ৰত দেখা যায় যে মানে তেখেতে আৰাম পায় বা অলপমান যদি গৰম ইউজ কৰে। মই ভাবোঁ তেখেতে এবাৰ ভালকৈ দেখুৱাটো প্ৰয়োজন। আজিকালি বিভিন্ন উপায় আছে দেখাৰ, আমি ডিঙিৰ এণ্ডস্কোপি কৰি ডিঙিৰ ভিতৰৰ কাৰণটো জানিব পাৰোঁ একচুৱেলি ফেৰেঞ্জাইটিছৰ কাৰণে আছে নে টনচিলৰ কাৰণে হৈছে, আৰু সেইমতে আমি তেখেতক চিকিৎসা কৰি এই বিষয়টো নিৰাময় কৰিব পাৰোঁ। মই তেখেতক উপদেশ দিছোঁ, তেখেতে যদি ENT চাৰ্জনৰ ওচৰত বা ENT স্পেচিয়েলিষ্ট আছে তেখেতক ভালকৈ দেখুৱাওক আৰু উপযুক্ত পৰীক্ষা নিৰীক্ষাৰ দ্বাৰা আপোনাৰ প্ৰব্লেমটো ভাল হ'ব বুলি মই আশা কৰিছোঁ। নিশ্চয়, আমি ট্ৰিটমেণ্টৰ বিষয়ে জানিবলৈ বিচাৰিম। পুনৰ একেবাৰে সময় নাই, অতি চমুকৈ জানিবলৈ বিচাৰিম। ফেৰেঞ্জাইটিছত আমি সাধাৰণতে মই কৈছিলোঁ যে আমি গাৰ্গল কৰিব লাগে আৰু এণ্টিবায়'টিক ইউজ কৰাটো খুব দৰকাৰ, কাৰণ ইনফেকশ্যনটো দূৰ কৰিব হ'লে এণ্টিবায়'টিক দিব লাগে। এণ্টিবায়'টিক সাধাৰণতে অৰেলি থাকে বা টেবলেট ফৰ্ম হিচাপত থাকে, সৰু ল'ৰা ছোৱালীয়ে সাধাৰণতে আমি হ'লে লিকুইড ফৰ্মত দিওঁ। টেবলেট যি ব্ৰড স্পেক্ট্ৰাম এণ্টিবায়'টিক বুলি কওঁ, সাধাৰণতে আমি এটা ফুল কৰ্চ 5 দিনৰ পৰা 7 দিনলৈ থাকে, সেইটো সম্পূৰ্ণভাৱে খোৱা দৰকাৰ, নহ'লে আকৌ ৰিকাৰেঞ্চ হ'ব পাৰে। তাৰপিছত আমি এনালিচিক দিওঁ যাতে বিষ নিৰাময় হয়। এনালিচিকৰ লগত আমি সাধাৰণতে গেছৰ প্ৰব্লেমটোৰ কাৰণে যিখিনি অসুবিধা হয় সেইখিনি গেষ্ট্ৰিকৰ ঔষধে দিওঁ লগত, যাতে গেছৰ প্ৰব্লেমটোৱে দিগদাৰ নিদিয়ে। আৰু যদি লগত এছ'চিয়েটেড এলাৰ্জি হৈ থাকে তেতিয়াহ'লে এলাৰ্জি ট্ৰিটমেণ্ট কৰাটো যথেষ্ট দৰকাৰ। আমি এণ্টি এলাৰ্জিক ইউজ কৰোঁ, এণ্টি এলাৰ্জিক টেবলেটো পোৱা যায়। এণ্টি এলাৰ্জিক নজৰৰ কাৰণে হ'লে নাকত যদি এছ'চিয়েটেড হৈ থাকে তেতিয়াহ'লে আমি নেজেল স্প্ৰে ইউজ কৰোঁ। গতিকে এইখিনি কৰিলে নিশ্চয় হয়, এইখিনি কৰিলে যথেষ্ট আৰাম পোৱা যায়, মই ভাবোঁ যথেষ্ট উপশম পোৱা যাব। হয়, আমাৰ হাতত সময় নাই, অনুষ্ঠানটিলৈ আহিলে বহুখিনি কথা জনালে, তাৰ কাৰণে ধন্যবাদ জনাইছোঁ। নমস্কাৰ। প্ৰিয় দৰ্শক, এয়া আছিলে আমাৰ আজিৰ অতিথি। নিশ্চয়কৈ তেওঁৰ পৰা বহুতো কথা আপোনালোকে জানিবলৈ পালে বুলি আশা ৰাখিছোঁ। পিছে আজিলৈ আপোনালোকৰ ওচৰৰ পৰা বিদায় লোৱাৰ সময় হৈ গ'ল। গণেশ চতুৰ্থীৰ পুনৰবাৰ বহুতো শুভেচ্ছা জনাই মই ৰেখা এইখিনিতে সামৰণি মাৰিছোঁ। ধন্যবাদ। মাধুৰিমা আগবঢ়ালে সানফ্ৰেছ ডেইৰি হোৱাইটনাৰ, অমৃতা ইণ্টাৰনেশ্যনেল ইনষ্টিটিউট অফ হোটেল মেনেজমেণ্ট, শক্তিশালী আৰু সুস্থ শৰীৰৰ বাবে আয়ুৰুইন নিউট্ৰিগ্ৰেইন আৰু চাইকেল পিয়'ৰ আগৰবট্টি।